নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলৈ ক্ৰিস্পি অনিয়ন ৰিং ফ্ৰাই এটা স্নেক ৰেচিপি লৈ আহিছো। এই ৰেচিপিবিধ সৰুৰ পৰা ডাঙৰলৈ আটাইয়ে ভাল পাব আৰু ইভিনিং স্নেক হিচাপেও ব্যৱহাৰ কৰিব পাৰে আৰু বনাবলৈও একেবাৰে সহজ আৰু খাবলৈও টেষ্টি। গতিকে বলকচোন আজিৰ এই ক্ৰিস্পি অনিয়ন ৰিং ফ্ৰাই ৰেচিপিটোলৈ আমি আগবাঢ়ো। ক্ৰিস্পি অনিয়ন ৰিং ফ্ৰাই বনাবলৈ এয়া কেইটামান পিঁয়াজ এই ধৰণেৰে কাটি লৈছোঁ। পিঁয়াজখিনি মাজেৰে গোলকৈ কাটি এয়া ৰিংখিনি উলিয়াই লৈছোঁ, মাজৰ অংশখিনি নাই দিয়া। আৰু লগত লৈছোঁ এয়া কৰ্ণফ্লেক্সৰ গুড়া, একেবাৰে মিহি কৰি দিয়া নাই, অকণমান এই ধৰণেৰে ৰাখিছোঁ। বিচাৰিলে মিক্সিত মিহিকৈও গুড়া কৰি ল'ব পাৰে, কিন্তু মই এই ধৰণেৰে ৰাখিছোঁ। এতিয়া লৈছোঁ এয়া আটা 3 চামুচ। আটাৰ ঠাইত ময়দাও ল'ব পাৰে, কিন্তু ময়দাটো হেল্ডি নহয় কাৰণে মই আটা লৈছোঁ। এতিয়া এয়া পিঁয়াজৰ ৰিংখিনিত আটাৰ শুকান গুড়ি লগাই ল'ম। যিমান বনাম বুলি ভবা হয় সেই অনুসৰি অনিয়ন ৰিংছ ল'লে হয়, মই ইমানখিনি লৈছোঁ। এতিয়া এই ধৰণেৰে আটাৰ শুকান গুড়িখিনি লগাই ল'ম। যিখিনি এক্সট্ৰা থাকে সেইখিনি অকণমান জোকাৰি পেলাই এয়া বেলেগকৈ ৰাখি লৈছোঁ। ৰিংখিনি এই ধৰণেৰে আটাৰ শুকান গুড়ি আটাইখিনি অনিয়ন ৰিংছতে লগাই ল'ম। এয়া যিহেতু পিঁয়াজ অকণমান পিছল হয়, সেইকাৰণে ইয়াত ডাষ্টিঙৰ কাৰণে আটাৰ শুকান গুড়ি লগাইছোঁ। পিছত যাতে আটাৰ মিশ্ৰণ লগালে ইয়াত ভালকৈ লাগি ধৰে, সেইকাৰণে অকণমান ডাষ্টিং কৰি লৈছোঁ। আৰু এয়া থাকি যোৱা আটাখিনিতে আমি দিব লাগিব 2 চামুচ কৰ্ণফ্ল'ৰ। মই 3 চামুচ আটা লৈছোঁ আৰু 2 চামুচ কৰ্ণফ্ল'ৰ লৈছোঁ। এতিয়া আটা আৰু কৰ্ণফ্ল'ৰখিনি ভালকৈ এয়া মিহলাই লৈছোঁ। যিমান বনাম বুলি ভবা হয় সেই অনুসৰি আটা আৰু কৰ্ণফ্ল'ৰটো ল'লে হয়। এতিয়া দিছোঁ এয়া ৰেড চিলি পাউডাৰ আৰু দিম সোৱাদ অনুসৰি নিমখ। এতিয়া অলপ এয়া ঠাণ্ডা পানী দি পেলাই ভালকৈ মিশ্ৰণ এটা বনাই ল'ব লাগিব। একেবাৰে পাতল মিশ্ৰণো নালাগে, অকণমান জোখত বনালে হয়। ভালকৈ মিশ্ৰণটো বনাব লাগিব যাতে গোটা গুটি ৰখি নাযায়, সেইকাৰণে ভালকৈ ফেটি লৈছোঁ। খুব মিহিকৈ এয়া মিশ্ৰণটো বনাই লৈছোঁ। এইটো জোখতে ৰাখিলে হয়, ইয়াতকৈ ডাঠ বা পাতল কৰিব নালাগে, এইটোৱে পাৰফেক্ট জোখ। এতিয়া এয়া গুড়া কৰি ৰখা কৰ্ণফ্লেক্সখিনিও গোটাই লৈছোঁ এয়া। আৰু এতিয়া অনিয়ন ৰিংছখিনি এয়া আটা আৰু কৰ্ণফ্ল'ৰৰ মিশ্ৰণখিনিত ডুবাই এয়া কাটা চামুচ এখনেৰে এই ধৰণে উঠাই লৈছোঁ আৰু 1-2 ছেকেণ্ডমান এই ধৰণে ৰখাই দিম, যিখিনি এক্সট্ৰা থাকে পৰি যাব এয়া। আৰু এতিয়া ডাইৰেক্ট এয়া কৰ্ণফ্লেক্সৰ গুড়াখিনিৰ ওপৰত দি দিছোঁ আৰু কৰ্ণফ্লেক্সৰ গুড়াখিনি এতিয়া গোটেই অনিয়ন ৰিংছটোত এই ধৰণেৰে ভালকৈ লগাই দিম। কৰ্ণফ্লেক্সৰ গুড়াৰ ঠাইত বিস্কুটৰ গুড়া বা ব্ৰেডৰ গুড়াও ল'ব পাৰে। খালি ব্ৰেডৰ গুড়া ল'লে অকণমান শুকান কেৰাহীত ভাজি ল'ব, যিহেতু ব্ৰেড সেমেকা থাকে। এয়া এই ধৰণে লগাই লৈছোঁ। এতিয়া পিছৰটো ৰিঙো আটা আৰু কৰ্ণফ্ল'ৰৰ মিশ্ৰণখিনিত এয়া ভালকৈ জুবুৰিয়াই দি আকৌ এয়া কৰ্ণফ্লেক্সৰ গুড়া লগাই ল'ম। এয়া একেবাৰে সহজ বনাবলৈ আৰু ইভিনিং স্নেক হিচাপে খুব ধুনীয়াকৈ এই ৰেচিপিটো বনাই খাব পাৰি। এতিয়া আটাইখিনি একেই পদ্ধতিত এয়া বনাই ল'ম। সৰুৰ পৰা ডাঙৰলৈ সকলোৱে ভাল পাব এই ৰেচিপিটো, গতিকে বনাই চাবচোন আপোনালোকেও। এতিয়া গেছত কেৰাহী এটা বহাই দি কেৰাহী গৰম হোৱাত দিছোঁ ৰিফাইন। যিমান অনিয়ন ৰিংছ থাকে সেই অনুসৰি ৰিফাইনটো দিলে হয়। আৰু তেল গৰম হৈ অহাত এতিয়া অনিয়ন ৰিংছখিনি এয়া তেলত দি দিছোঁ। তেলখিনি হাই ফ্লেমত গৰম কৰি লোৱাৰ পিছত ফ্লেমটো একেবাৰে ল' কৰি পেলাই এয়া অনিয়ন ৰিংছখিনি দি দিছোঁ। হাই ফ্লেমত অনিয়ন ৰিংছখিনি ফ্ৰাই নকৰিব, নহ'লে বাহিৰটো ৰঙা পৰিব কিন্তু ভিতৰত নিসিজিব পিঁয়াজখিনি। সেইকাৰণে একেবাৰে ল' ফ্লেমত লাহে ভাজি থাকিব। 2 মিনিটমান সময় ভাজিলেই হৈ যায়, তেতিয়া খুব ধুনীয়াকৈ পিঁয়াজখিনি ভিতৰৰ পৰাও সিজি আহে। আৰু এয়া ভালকৈ লৰাই দিছোঁ। এয়া যে ৰঙা দেখিছে, এয়া কিন্তু দেই যোৱা নাই, পিঁয়াজখিনিহে ওলাই পৰিছে। যিহেতু পিঁয়াজখিনি অকণমান ৰঙা টাইপৰ আছিলে, সেইকাৰণে ওলাই পৰিছে ফ্ৰাই কৰোঁতে। এতিয়া এয়া ভালকৈ ফ্ৰাই কৰি আছোঁ অনিয়ন ৰিংছখিনি। আৰু 2 মিনিটমান ফ্ৰাই কৰাৰ পিছত অনিয়ন ৰিংছখিনি ফ্ৰাই হৈয়ে গৈছে। লৰাওঁতেই গম পাব, যেতিয়া পূৰা ক্ৰিস্পি হৈ আহে তেতিয়াই ধুনীয়াকৈ ফ্ৰাই হৈ যায়। 2 মিনিটমানতে ফ্ৰাই হৈ যায় ধুনীয়াকৈ। এয়া এতিয়া মই প্লেট এখনত অনিয়ন ৰিংছখিনি উঠাই ল'ম। একেবাৰে সহজ বনাবলৈ আৰু খাবলৈ কিন্তু বিৰাট টেষ্টি হয়। এয়া আটাইখিনি ৰিংছ উঠাই ল'ম এতিয়া।
এয়া প্ৰথমখিনি অনিয়ন ৰিংছ ফ্ৰাই কৰি হৈ গ'ল। এতিয়া পিছৰখিনি ফ্ৰাই কৰিছোঁ। একেই পদ্ধতিতে আটাইখিনি ফ্ৰাই কৰিম, খালি ফ্লেমটো ল'ত ৰাখি কৰিব, একেবাৰে হাই কৰি নাৰাখিব। এতিয়া এয়া পিছৰখিনিও ফ্ৰাই কৰি হৈ গ'ল। উঠাই লৈছোঁ প্লেট এখনত আৰু কিমান ক্ৰিস্পি হৈছে আপোনালোকক শব্দটো শুনাই দিম ৰ'ব। এয়া আমাৰ আটাইখিনি অনিয়ন ৰিংছ ফ্ৰাই কৰি হৈ গ'ল। লগত অলপ এয়া টমেট' চচ দিছোঁ। টমেট'ৰ চচৰ ঠাইত গ্ৰীণ চাটনি বা মেয়নিছো দিব পাৰে। আৰু এই ধৰণেৰে খুব ধুনীয়াকৈ আবেলিৰ চাহ কাপৰ লগত ক্ৰিস্পি অনিয়ন ৰিং ফ্ৰাই ৰেচিপিটোৰ মজা ল'ব পাৰে। গতিকে এইটোৱে আছিল আজিৰ ক্ৰিস্পি অনিয়ন ৰিংছ ফ্ৰাই ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন। আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।